ভিডিঅ' থাউনিলালৰ টাইটেল লিখি নিশ্চয় গম পাইছে হয় আত্মনিৰ্ভৰশীল আঁচনি টকা দিব এতিয়া কোনসকলে টকা পাব এক লাখকৈ আৰু এই সকলোখিনি আপোনালোকৰ যে চিলেক্ট হোৱা নোহোৱা আপোনালোকে কিদৰে গম পাব এতিয়া বিশেষকৈ প্ৰশ্ন উত্থাপন হৈছে যে যি ত্ৰিছ হাজাৰ যুৱকক দিবলৈ গৈ আছে এক লাখকৈ টকা বাকী যিহেতু কোৱা হৈছিলে যে প্ৰায় এক লাখ যুৱকক দিয়া হ'ব সেইখিনি প্ৰথম পৰ্যায়ত এক লাখ টকা তাৰপাছত এক লাখ মুঠৰ ওপৰত এতিয়া কথা হ'ল সেই যি ত্ৰিছ হাজাৰ দিবলৈ গৈ আছে সেই ত্ৰিছ হাজাৰৰ ভিতৰত আপোনাৰ নিজৰ নামটো কেনেদৰে ছিলেক্ট হ'ল কিদৰে গম পাব আৰু যি বাকী সোতৰ হাজাৰ থাকিব তেতিয়া সেই সেই যুৱকসকলক কেতিয়া দিব বা নিদিব নেকি বা এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈছে যিহেতু বহুত আশাৰে বাট চাই আছিলে যে তেওঁলোকে তেওঁলোকৰ সেইখিনি এই মুখ্যমন্ত্ৰী আম্মনিৰ্ভৰশীল আঁচনিৰ জৰিয়তে যুৱকসকলক যি সংস্থাপন দিয়াৰ ক্ষেত্ৰত বা ব্যৱসায় কৰিবৰ বাবে যিখিনি টকা দিয়াৰ কথা আছিলে বহুতে আশা কৰি আছিলে ইণ্টাৰভিউ দিছিলে তো তেনেকুৱা ধৰণৰ ক্ষেত্ৰত এতিয়া সেইখিনি এটা ডাঙৰ প্ৰশ্ন হৈ আহিছে যে ত্ৰিছ হাজাৰহে বাকীখিনি কি হ'ব সকলোখিনি কথা ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক শেষলৈকে চাব বুলি আশা কৰিছোঁ শেষত ভিডিঅ'টো চাই কেনে পালে কমেণ্টৰ জৰিয়তে জনোৱাৰ লগতে চেনেলটোলৈ যদি নতুনকৈ আহিছে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলেগ এখন প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় হয় এতিয়া মুখ্যমন্ত্ৰী আমনিৰ্ভৰশীল আঁচনি যি টকা দিবলৈ গৈ আছে সেইখিনি ক্ষেত্ৰত কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হ'ল প্ৰথম পৰ্যায়ত ত্ৰিশ হাজাৰ যুৱকক দিয়া হ'ব এক লাখকৈ টকা আৰু সেইখিনি পাব আৰু একেলগে সেইখিনি গুৱাহাটীত নি পিনি সকলোখিনি মিটিঙত তেনেদৰে সেইখিনি বিতৰণ কৰিব এতিয়া কথা হ'ল যে বাকী সত্তৰ হাজাৰ কি হ'ব তো সেইখিনি ক্ষেত্ৰত কোনোধৰণৰ এতিয়ালৈকে আপডেট দিয়া নাই বা সেইখিনি ক্ষেত্ৰত কোৱা নাই এতিয়া প্ৰথম পৰ্যায়ত ত্ৰিশ হাজাৰ যুৱককে দিয়াৰ ক্ষেত্ৰত কথাটো কৈছে যি যুৱকসকল এতিয়া বহুতৰে মনত প্ৰশ্ন পৰীক্ষা দি আহিলে পৰীক্ষা ভালেই হৈছিলে ইণ্টাৰভিউ দি আহিলে সেইখিনি ভালেই হৈছিলে এতিয়া চিলেক্ট হোৱা নোহোৱাটো কেনেদৰে কি গম পাম সেইখিনি ক্ষেত্ৰত কৈ আহিছিলে চ' এতিয়া ইণ্টাৰভিউ আপোনালোকে দিয়াৰ ক্ষেত্ৰত কি হৈছিলে আপোনালোকলৈ এছ এম এছ আহিছিলে বা আপোনালোকলৈ কল আহিছিলে আৰু যদি সেইখিনি অহা নাছিলে আপোনালোকে লগ ইন কৰি চালত তেতিয়া আপোনালোকে দেখা পাইছিলে ত' বৰ্তমান সময়ত আপোনালোকে আপোনালোকৰ যদি সেইখিনি ক্ষেত্ৰত চিলেক্ট হোৱা নোহোৱা ক্ষেত্ৰত যদি আপোনালোকে চাব বিচাৰে লগ ইন কৰি চাওক যদি আপোনালোকৰ তাত কোনো ধৰণৰ আপডেট দেখুওৱা নাই তেনেহ'লে আপোনালোকৰ এই যে ইণ্টাৰভিউৰ বাবে আপোনালোকক নিমন্ত্ৰণ জনোৱা হৈছিলে বা আপোনালোকৰ ডেটসমূহ দিয়া হৈছিল ঠিক তেনেদৰে আপোনালোকলৈ এটা কল বা আপোনালোকৰ এছ এম এছ আহিব পাৰে কিন্তু এতিয়ালৈকে সেইখিনি ক্ষেত্ৰত আপডেট অহা নাই যিহেতু সেইখিনি আৰু আপোনালোকৰ কেইমাহমান আছে মাজতে তো সেইখিনি ক্ষেত্ৰত নতুন আপডেট নিশ্চয় আহিব কিন্তু আপোনালোকৰ সেই যে চিলেক্ট হোৱা চিলেক্ট হোৱা আপোনালোকৰ যিহেতু আপোনালোকে যেতিয়া অনলাইন আবেদন কৰিছিল তেতিয়া নাম্বাৰ দিছিল আপোনালোকৰ নিজৰ নিজৰ তো সেইখিনি ক্ষেত্ৰত আপোনালোকৰ এই যি চিলেক্ট হোৱা আপোনালোকে বাছনি কিদৰে হ'ল সেই ত্ৰিছ হেজাৰ আপোনালোকে ভাবি আছে নামটো আহিব নাহিব সেইখিনি ক্ষেত্ৰত আপোনালোকৰ নিজৰ নিজৰ মোবাইলতে আপোনালোকৰ সেইসমূহ আহিব মেছেজ নহ'লে ফোন আহিব পাৰে আপোনালোকৰ তো সেইখিনিয়ে কথা বিশেষ একো বহুত চিন্তা কৰি থ'ব নালাগে ইনফৰ্মেশ্যনটো আপোনালোকে নিজৰ মোবাইলতে পাব আৰু যদি এছ এম এছ কল নাহে আপোনালোকে লগ ইন কৰি চালে সকলোখিনি তথ্য আপোনালোকে গম পাব ত' সেয়াই কথা বাকীখিনি সতৰ হাজাৰ ক্ষেত্ৰত আগন্তুক দিনত দেখা যাব কেনেকুৱা ধৰণৰ কি হয় মুঠৰ ওপৰত এই প্ৰথম পৰ্যায়ত ত্ৰিছ হাজাৰ যুৱকক দিবলৈ গৈ আছে এক লাখকৈ টকা ত' ভিডিঅ'টো একেলগে চোৱাৰ বাবে ধন্যবাদ আৰু আপোনালোকৰ এই যি চিলেক্ট হোৱা নোহোৱা বাছনি হোৱা কেনেকুৱা ধৰণৰ কি হ'ব কে কিদৰে ইনফৰ্মেশ্যনটো পাম বুলি আপোনালোকে বহুতে বহুতভাৱে ভাবি আছিলে আপোনালোকে সেই নিজৰ মোবাইলতে আপোনালোকে সেই সকলোখিনি তথ্য পাব তো আগন্তুক দিনত দেখা যায় কেনেকুৱা ধৰণৰ কি হয় ত' আজি ভিডিঅ'টো এইখিনিয়ে আছিলে ভিডিঅ' প্ৰথমতে কোৱাৰ দৰে চেনেলটোলৈ যদি নতুনকৈ আহিছে আপোনালোক এটা ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় আজিলৈ মানে কাইলৈ নতুন বিদ্যালয় লগ পোৱা